আপোনালোকক সকলোকে মই স্বাগতম জনাইছো আপোনালোকৰ ওচৰলৈ এটা ৰেচিপি লৈ আহিছো আজি এই পাস্তা ৰেচিপি আশা কৰো আপোনালোকৰ সকলোৰে ভাল লাগিব আহক ৰেচিপিটো আৰম্ভ কৰো পাস্তাখিনি এনেকে মই পাস্তা লৈ লৈছো পাস্তাখিনি এনেকে মই হিজাবৰ কাৰণে এটা সসপেনত পানী গৰম কৰি লৈছো পানী মোৰ গৰম হৈ গৈছে এতিয়া মই ইয়াত দি আছো 1 চামুচ নিমখ আৰু দি আছো মই অকনমান তেল দিলে মানে পাস্তাখিনি ধুনিয়া হয় আঠা আঠা ভাবটো যে বেছি নহয় এতিয়া মই এখিনি ইয়াত দি দিছো পাস্তাখিনি এখিনি মই 10 মিনিট মান সিজাই লম এনেকে মই পাস্তাখিনি সিজাই ললো মোৰ ধুনিয়া পাস্তা সিজি গৈছে মই এতিয়া গ্যাস অফ কৰি এখিনি মই নমাই লম এনেকে মই নমাই ললো আৰু মই এতিয়া এখিনি ঠাণ্ডা পানী অকমান ধুই লম কাৰণ আঠা আঠা নহবৰ কাৰণে পাস্তা সিজোৱাৰ পিছত আঠা আঠা এটা ভাব থাকে এইখিনি নহবৰ কাৰণে মই এখিনি পানী দি ধুনিয়াকে ধুই লৈছো ঠাণ্ডা পানী দি এনেকে মই ধুই ললো এতিয়া মই ইয়াৰ ওপৰত অকনমান তেল দি থিম বগা তেল মানে ৰিফাইন তেল দি মই এখিনি ধুনিয়াকে এনেকে মিলাই দিম তেতিয়া মানে পাস্তাখিনি এটা এটা হৈ থাকিব লাগি নধৰে এতিয়া মই এনেকে কেৰাহী বহাই দিছো কেৰাহীত মই অকনমান এনেকে তেল দি লৈছো তেল মোৰ গৰম হৈ গৈছে মই এতিয়া ইয়াত কণী দুটা এনেকে দি আছো কণীকিটা মই এনেকে জুৰা বনাই লম মানে আমলেটৰ নিচিনা বনাই লম অকনমান নিমখ দি লৈছো এখিনি মই এনেকে ভাঙি গুড়া কৰি লম কণীখিনি আজি মই এই পাস্তাখিনি কণী দি বনাই আছো এনেকে মই কণীখিনি ভাজি ললো এতিয়া মই এখিনি নমাই দি লৈছো এখিনি মই নমাই লম প্লেটত এতিয়া মই আকৌ দি আছো তেল মই ইয়াত 2 চামুচৰ নিচিনাকৈ ব্যৱহাৰ কৰিছো 2 চামুচ তেল মোৰ গৰম হৈ গৈছে মই ইয়াত দি আছো এনেকে নহৰু সৰু সৰুকে কাটি লৈছিলো এখিনি মই দি আছো এনেকে পাস্তাৰ কাৰণে মই এনেকে সবজি লৈ লৈছো কাটি পেলাই মই এনেকে পিয়াজ লৈ লৈছো এতিয়া মই ইয়াত পিয়াজখিনি দি দিছো আপোনালোকে এতিয়া যেহেতু সবজি বজাৰ অভাৱ নাই সবজিৰ কোনো অভাৱ নাই ঠাণ্ডাৰ সিজন আপোনালোকে ইয়াত আপোনালোকৰ মন পছন্দ মতে যিকোনো সবজি আপোনালোকে ইয়াত ব্যৱহাৰ কৰিব পাৰিব পিয়াজ মোৰ ভজা হৈ গল মই এতিয়া এনেকে মটৰ লৈ আছো কেঁচা মটৰ মই এখিনি এতিয়া ইয়াত দি দিছো এনেকে দি আছো মই অকনমান জলকীয়া বেছি দিয়া নাই কাৰণ লৰাচলিয়ে খাব যেহেতু মই কাৰণে কম জলকীয়া ব্যৱহাৰ কৰিছো আৰু মই দি আছো এনেকে বিন অকনমান কাটি লৈছিলো এখিনি মই ইয়াত দি দিছো এখিনি মই অকনমান সময় লৰাই লম ভালকে এনেকে মই ধুনিয়াকে এখিনি ভাজি ললো এতিয়া মই ইয়াত দিম এনেকে ক্যাপসিকাম কাটি লৈছিলো এখিনি মই ইয়াত দি লৈছো আৰু দিছো মই ইয়াত বিলাহী মই কাটি লৈছিলো এটা এখিনি মই এখিনি দি লৈছো ইয়াত এখিনি মই এতিয়া ভালদৰে লৰাই লম এখিনতে মোৰ আপোনালোকৰ ওচৰত এটা অনুৰোধ মোৰ এই ৰেচিপিসমূহ চাই আপোনালোকৰ যদি ভাল লাগে তেতিয়াহলে প্লিজ এটা সাবস্ক্ৰাইব কৰিব আৰু লগতে এটা লাইক কৰি দিব মোৰ ৰেচিপিসমূহ চাই কিন্তু আপোনালোকে সাবস্ক্ৰাইব নকৰে তাৰ কাৰণে আপোনালোকৰ ওচৰত মোৰ ফালৰ পৰা অনুৰোধ আপোনালোকে মোৰ ৰেচিপিসমূহ চাব আৰু এটা এটা সাবস্ক্ৰাইব কৰিব যেহেতু মই আপোনালোকৰ দ্বাৰাই ওপৰলৈ উঠিব পাৰিম আপোনালোকে যদি নুঠাই মই কেনেকৈ ওপৰলৈ উঠিম আৰু মই কেনেকৈ আপোনালোকক ভাল ভাল ৰেচিপিসমূহ আগলৈ দেখুৱাব পাৰিম তাৰ কাৰণে কৈছো সাবস্ক্ৰাইব কৰি দিব এটা এতিয়া মই ইয়াত গোলমৰিচৰ গুৰি দি আছো 1 চামুচ গোলমৰিচৰ গুৰি দিলে খাবলৈ খুব ভাল লাগে আৰু এনেকে দি আছো মই কাশ্মীৰী ৰেড চিলি পাউডাৰ মই ইয়াত কালাৰৰ কাৰণে এটো ব্যৱহাৰ কৰিছো বেছি মই ইয়াত জলকীয়া ব্যৱহাৰ কৰা নাই কাৰণ যেহেতু লৰাচলিয়ে খাব হেতু কাৰণে মই কম ব্যৱহাৰ কৰিছো জলকীয়াটো আপোনালোকৰ যিমানখিনি দৰকাৰ জলকীয়া সিমানখিনি আপোনালোকে ইয়াত ব্যৱহাৰ কৰিব পাৰিব আৰু দি আছো মই এনেকে টমেটোৰ সস মই ইয়াত ডাঙৰ চামুচ দি 3 চামুচ মই টমেটো সস লৈছো এখিনি মই এতিয়া ইয়াত দি দিছো
এতিয়া মই সবজিখিনি আকৌ ভালদৰে মিক্স কৰি লম এনেকে পাস্তাখিনি বনালে খাবলৈ খুব ভাল লাগে আপোনালোকেও এনেকে ঘৰত বনাই খাব আৰু ঘৰত যদি বনাই খাই ভাল পায় তেতিয়াহলে মোক কমেন্ট কৰি জনাবলৈ নাপাহৰিব আৰু মই দি আছো এনেকে পাস্তাৰ মছলা এনেকে মই সবজি গুটেখিনি ভাজি ললো আৰু মোৰ এখিনি সবজি ধুনিয়া ভজা হৈ গল মই এতিয়া ইয়াত দি আছো পাস্তাখিনি পাস্তাখিনি দি মই এনেকে ধুনিয়াকে লৰাই দিছো তল ওপৰ কৰি লৈছো এখিনি এতিয়া মই ইয়াত লাষ্টত দি আছো এনেকে নিমখ মই নিমখ ব্যৱহাৰ কৰা নাছিলো যেহেতু অকনমান মই ইয়াত নিমখ দি দিছো আৰু দি আছো মই এনেকে আগে কণীখিনি যে ভাজি ৰাখিছিলো এতিয়া মই এখিনি কণীখিনি ইয়াত দি দিম এতিয়া মই এনেকে এখিনি গুটেখিনি ধুনিয়াকে মিক্স কৰি লম মোৰ এতিয়া পাস্তা হৈ গৈছে মই সম্পূৰ্ণ এনেকে মিক্স কৰি ললো দেখিবলৈ কি ধুনিয়া এটা কালাৰ হৈছে খাবলৈও ভাল লাগিব আপোনালোকেও ঘৰত ট্ৰাই কৰিব এনেকে আৰু মই ইয়াৰ ওপৰত দি আছো অকনমান এনেকে ধনিয়াৰ পাত আৰু মই এখিনি এতিয়া নমাই দিম এনেকে মই প্লেটত ধুনিয়াকে সজাই আপোনালোকক দেখুৱালো চাওক দেখিবলৈও ধুনিয়া হৈছে আৰু এনেকে আপোনালোকে ঘৰত বনাই খাব আৰু খাই ভাল লাগিলে মোক কমেন্ট কৰি জনাব আৰু মোৰ এই ৰেচিপিটো চাই যদি ভাল লাগে আপোনালোকে এটা সাবস্ক্ৰাইব কৰি দিব লগতে এটা লাইক কৰি দিব আৰু মই নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিম আজিলৈ ধন্যবাদ